তুমি যিদিনাই মোক এৰি গুচি গৈছিলা সেইদিনাই মোৰ ভাঙি পৰিল সপোন, ভাঙি পৰিল মোৰ আশা, মোৰ জীৱনটো। মৰহি যাব ধৰিলে মোৰ কল্পনাৰ ফুলনিখনি, শুকাই যাব ধৰিলে মোৰ যৌৱনৰ ৰংবোৰ। চন্দ্ৰৰ পোহৰৰ দৰে শীতল হৈ পৰিল মোৰ প্ৰেমৰ পৰিধি। তোমাক হেৰুৱাৰ পিছত মই নিজেও নিজক হেৰুৱাই পেলালো। ঠিকনাবিহীন যাযাবৰ হলো মই, বঠাবিহীন নাৱৰ দৰে হৈ পৰিলো মই। তোমাক হেৰুৱাৰ পিছত মোৰ কাহিলী পোৱাবিলাকে কুঁৱলী ফালি নিয়ৰ কণাৰ দৰে সদায় তোমাৰ স্মৃতিলৈ আহে। প্ৰতিটো সন্ধিয়া পূৰ্ণ হয় হুমুনীয়া আৰু চকুৰ পানীৰে, আৰু লগতে নক্ষত্ৰৰ পোহৰেৰে দীপ্তিমান হৈ পৰে মোৰ মাজনিশাৰ আকাশ। তোমাক হেৰুৱাৰ পিছত মোৰ সকলো অস্তিত্বই শেষ হৈ গ'ল, শেষ হৈ গ'ল মোৰ জীয়াই থকাৰ উদ্দেশ্য। তোমাক হেৰুৱাৰ পিছত মোৰ জীৱনটো এখন কলা কাগজৰ দৰে হৈ গ'ল, য'ত ৰৈ গ'ল মাত্ৰ তোমাৰ প্ৰেমৰ অলেখ স্মৃতি।